বহুতো ইতিহাসেরেই সমৃদ্ধ শোণিতপুরৰ তেজপুৰ চহৰ। এসময়ৰ বান ৰজাৰ ৰাজধানী তেজপুৰ বহু ঐতিহাসিক সমলেৰে ভৰপূৰ। এনে এক তেজপুৰৰ ঐতিহ্যমণ্ডিত স্থান হ'ল তৰাজান কুমাৰ গাঁৱৰ গড়দৌল। এক সুকীয়া বৈশিষ্ট্য অথবা ইতিহাস আছে এই গড়দৌলৰ। পুৰণি কালৰ পৰা আধুনিক কাল পৰ্যন্ত স্থানীয় লোকে এয়া বানৰজা আৰু উষাৰ সৈতে বিজড়িত স্মৃতিচিহ্ন হিচাপে শ্ৰদ্ধা জনাই আহিছে। পৌৰাণিক তত্ত্ব অথবা হিন্দু শাস্ত্ৰ অনুসৰি এই স্থানতে বানৰজাই নিজৰ জীয়ৰী উষাক ৰাখিবলৈ গড় নিৰ্মাণ কৰিছিল আৰু উষায়ে তেওঁৰ শৈশৱকাল এই স্থানতে অতিবাহিত কৰিছিল। প্ৰত্নতত্ত্ব অধ্যয়নত ৰৈ যোৱা এই স্থানৰ বিষয়ে পোনপ্ৰথমবাৰৰ বাবে দৰং মহাবিদ্যালয়ৰ অনুসন্ধান কমিটীয়ে জনসাধাৰণক সচেতন কৰিছিল। দুহেজাৰ আঠৰ পৰা 2010 চনৰ ভিতৰত এই স্থানত খনন কাৰ্য আৰম্ভ হৈছিল। বৰ্তমান সময়ত গড়দৌল ভাৰতীয় পুৰাতত্ত্ব বিভাগৰ তত্ত্বাৱধানত থকা এক সংৰক্ষিত স্থান। ই তেজপুৰৰ মিছন চাৰিআলিৰ পৰা 3 কিলোমিটাৰ নিলগত অৱস্থিত। প্ৰকৃতিৰ মাজত এই স্থানত ইটাৰ দুহাৰি সাজ পোৱা গৈছে, যাক হৰগৌৰীৰ মন্দিৰৰ বেদী বুলি স্থানীয় ৰাইজে অনুমান কৰে। এই মন্দিৰতে উষাই পূজা অৰ্চনা কৰিছিল বুলি জনশ্ৰুতি আছে। বৰ্তমান সময়ত এই স্থানত শিৱ পূজা কৰিবলৈ এক জাগ্ৰত মন্দিৰ স্থাপন কৰা হৈছে। গড়দৌলৰ ধ্বংসাবশেষ এতিয়াও সম্পূৰ্ণভাৱে আৱিষ্কৃত হোৱা নাই। অসমৰ পুৰাতত্ত্ব অনুসন্ধান বিভাগে এই গড়দৌলৰ ধ্বংসাবশেষ উদ্ধাৰ অথবা সংৰক্ষণৰ বাবে কাম কৰি আহিছে। ইয়াক পৰ্যটন ক্ষেত্ৰ হিচাপে গঢ় দিবলৈ সেই স্থানত এখনি উদ্যানৰো নিৰ্মাণ কৰিছে। তেজপুৰৰ পৰা গৌতম জ্যোতি শৰ্মাৰ প্ৰতিবেদন, লোকেলিটি।